নমস্কাৰ স্বাগতম প্ৰথম সংবাদলৈ ষ্টুডিঅ'ত প্ৰস্মিতা আৰম্ভণিতে ব্ৰেকিং নিউজ 259 লৈ বৃদ্ধি পাইছে অসমত কৰোনাত আক্ৰান্তৰ সংখ্যা শুকুৰবাৰে একেটা দিনতে সৰ্বাধিক 49 জন আক্ৰান্তক চিনাক্ত কৰা হৈছে কৰোনা সংক্ৰমণৰ মানচিত্ৰত এবাৰ অন্তৰ্ভুক্ত হৈছে তিনিচুকীয়া টুইটাৰ যোগে জনালে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত বৰ্তমান চিকিৎসাধীন হৈ আছে 198 জন আক্ৰান্ত লোক আৰোগ্য লাভ কৰিছে 54 জন আক্ৰান্ত লোকে ইতিমধ্যে মৃত্যু ঘটিছে 4 জন আক্ৰান্তৰ নিজ ৰাজ্যলৈ ঘূৰাই পঠোৱা হৈছে 3 জন আক্ৰান্তক ইতিমধ্যে আমি জনাইছো যে 259 লৈ বৃদ্ধি পাইছে অসমত কৰোনাত আক্ৰান্তৰ সংখ্যা আৰু শুকুৰবাৰ দিনটোত একেদিনতে সৰ্বাধিক 49 জন আক্ৰান্তক চিনাক্ত কৰা হৈছে যেটো যথেষ্ট এতিয়া চিন্তনীয় বিষয় হিচাপে বিবেচিত হৈছে কৰোনা সংক্ৰমণৰ মানচিত্ৰত এবাৰ অন্তৰ্ভুক্ত হৈছে তিনিচুকীয়া টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কথা সদৰি কৰিছে আৰু অসমত বৰ্তমান চিকিৎসাধীন হৈ আছে 198 জন আক্ৰান্ত লোক আৰোগ্য লাভ কৰিছে 54 জন আক্ৰান্ত লোকে ইতিমধ্যে মৃত্যু সাৱটিছে 4 জন আক্ৰান্তই নিজ ৰাজ্যলৈ ঘূৰাই পঠোৱা হৈছে 3 জনকৈ আক্ৰান্ত ইজনৰ পিছত সিজন আক্ৰান্তক ইতিমধ্যে চিনাক্ত কৰা হৈছে আৰু অসমত উত্তেজনাভাৱে আক্ৰান্তৰ সংখ্যা বৰ্তমান বৃদ্ধি পাই 259 লৈ বৃদ্ধি পাইছে আৰু শুকুৰবাৰ দিনটোত যদি চাবলৈ যাওঁ সৰ্বাধিক একেটা দিনতেই 49 জন আক্ৰান্তক চিনাক্ত কৰা হৈছে আৰু 31 মাৰ্চৰ পৰা বৰ্তমান 22 মে লৈকে দেখিবলৈ পোৱা গৈছে যে উদ্বেগজনকভাৱে প্ৰতিটো দিনতে আক্ৰান্তৰ সংখ্যা এনেদৰে বৃদ্ধি পাবলৈ লৈছে আৰু বিশেষকৈ বহিৰাজ্যৰ পৰা অহা যিসকল লোক তেওঁলোকৰ শৰীৰত কোভিড-19 পজিটিভ ধৰা পৰিছে সমান্তৰালভাৱে যদি চাবলৈ যোৱা যায় শেহতীয়া যিকেইটা ৰোগী ধৰা পৰিছে তেওঁলোকে তাতেই সংক্ৰমিত হৈ অহাৰ সন্দেহ কৰা হৈছে যিহেতু 18 মেত অহা কিছু সংখ্যক ৰোগীক 19 মে বা 20 মে তেওঁলোক আক্ৰান্ত বুলি চিনাক্ত কৰা হৈছে গতিকে দেখিবলৈ পোৱা গৈছে যথেষ্ট চিন্তনীয় বিষয় হৈ পৰিছে যে বহিৰাজ্যতে আক্ৰান্ত হৈ এই সকল ৰোগী অসমত প্ৰৱেশ কৰিছে আৰু যদি কোনো লোকৰ সংস্পৰ্শলৈ লোক আহে বা স্বাস্থ্য পৰীক্ষা নহয় তেতিয়াহ'লে হয়তো সংক্ৰমণৰ সংখ্যা যথেষ্ট বৃদ্ধি পোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি অসমত চিকিৎসাধীন 198 জন আৰু ইতিমধ্যে কৰোনা সংক্ৰমণৰ মানচিত্ৰত এবাৰ তিনিচুকীয়া অন্তৰ্ভুক্ত হৈছে আৰু বৰ্তমান অসমত 198 জন আক্ৰান্ত চিকিৎসাধীন হৈ আছে MMCH GMCH ইতিমধ্যে চিনাক্ত আক্ৰান্তসকলক তাত চিকিৎসা প্ৰদান কৰি থকা হৈছে সমান্তৰালভাৱে যিসমূহ সমগ্ৰ ৰাজ্যৰ কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাতো সমগ্ৰ যি স্বাস্থ্য বিভাগৰ যেনে ধৰণৰ চিকিৎসা কৰ্মী বা চিকিৎসকসকল তাতো তেওঁলোকে তৎপৰতাৰ ব্যৱস্থা গ্ৰহণ কৰিছে যাতে কোৱাৰেণ্টাইন চেণ্টাৰটো কোনো লোক যাতে পুনৰবাৰ সংক্ৰমিত নহয় বা তেনেধৰণৰ ইজনৰ সিজনৰ মাজত যাতে সামাজিক দূৰত্ব বা সামাজিক যি ব্যৱধান সেয়া যাতে বৰ্তাই ৰাখে আৰু ইতিমধ্যে আমি জনাইছোঁ যে সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰতে এটা দিনতে যথেষ্ট সংখ্যক আক্ৰান্ত ইতিমধ্যে চিনাক্ত কৰা হৈছে যিটো যথেষ্ট এতিয়া উদ্বেগজনক বিষয় হিচাপে চিহ্নিত হৈছে আমি যদি চাওঁ যে 31 মাৰ্চত প্ৰথমগৰাকী যি ৰোগী চিনাক্ত হৈছিল অসমত তাৰপিছতেই ক্ৰমান্বয়ে 31 পৰা মেলৈকে আৰু 22 মেলৈকে ইতিমধ্যে 259 জন আক্ৰান্ত চিনাক্ত কৰা হৈছে আৰু এতিয়া কৰোনা সংক্ৰমণৰ হটস্পটত পৰিণত হৈছে মহানগৰীৰ সৰু সজাই শুকুৰবাৰৰ দিনটোত একেটা দিনতে 26 জনৰ দেহত ধৰা পৰিছে কৰোনা ভাইৰাছৰ অৱস্থিতি আৰু ইতিমধ্যে বহিৰাজ্যৰ পৰা সকলো লোক আহিছিল কিন্তু ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিল যে 9 গৰাকী এনে ৰোগী চিনাক্ত কৰা হৈছে যাৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই অৰ্থাৎ তেওঁলোকে কাৰ সংস্পৰ্শলৈ অহাৰ পিছত তেওঁলোক কোভিড-19 পজিটিভ হ'ল সেয়া জানিব পৰা হোৱা নাই এই মুহূৰ্তলৈকে কিন্তু উৎস বিচাৰি থকা হৈছে বা তেওঁলোকৰ সংস্পৰ্শলৈ যোনসকল লোক আহিছিল তেওঁলোকৰ ট্ৰেভেল হিষ্ট্ৰী চোৱাৰ চেষ্টা কৰা হৈছে যাতে কাৰ পৰা কেনেধৰণে সংক্ৰমিত হ'ল সেয়া যাতে প্ৰকৃত তথ্য লাভ কৰা যায় আৰু বাকী সকলোকে যাতে কোৱাৰেণ্টাইন কৰিব পাৰি কিন্তু এই মুহূৰ্তত আমি জনাইছোঁ যে কৰোনা সংক্ৰমণৰ হটস্পটত এতিয়া মহানগৰী সৰু সজাই আৰু শুকুৰবাৰ দিনটোত 26 জনৰ দেহতে ধৰা পৰিছে কৰোনা ভাইৰাছৰ অৱস্থিতি আৰু বৰ্তমান ৰাজ্যখনত 259 লৈ বৃদ্ধি পাইছে কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা আৰু ইতিমধ্যে মহামাৰী কৰোনাৰ সংক্ৰমণ এতিয়া 9 জিলালৈ বিয়পিছে অসমৰ 9 জিলালৈ এতিয়া নতুনকৈ কালিৰ দিনটোত অন্তৰ্ভুক্ত হৈছে তিনিচুকীয়া জিলা কৰোনা সংক্ৰমণ মানচিত্ৰত এতিয়া তিনিচুকীয়া জিলা সোমাইছে দুদিন পূৰ্বে সোমাইছিল ডিব্ৰুগড় সমান্তৰালভাৱে বিশ্বনাথ চাৰিআলি এনেদৰে বহু নতুন স্থানলৈ এতিয়া সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে অৰ্থাৎ তাত যিসকল লোক বহিৰ ৰাজ্যৰ পৰা আহিছিল কোৱাৰেণ্টাইন চেণ্টাৰত আছিল তেওঁলোকৰ সেইসমূহ দেহত পৰীক্ষা কৰাৰ পিছতে কোভিড-19 পজিটিভ পোৱা গৈছে আৰু আমি জনাওঁ যে একেটা দিনতে কালিৰ দিনটোত 49 জনলৈ বৃদ্ধি পাইছে কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা একেটা দিনতে চিনাক্ত কৰা হৈছে বিশেষকৈ সৰু সজাই যিটো বৰ্তমান কৰোনাৰ সংক্ৰমণৰ হটস্পট হিচাপে পৰিণত হৈছে মহানগৰী সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰত একেদিনতে 26 জনৰ দেহত ধৰা পৰিছে কৰোনা ভাইৰাছৰ অৱস্থিতি
আৰোগ্য লাভ কৰিছে এতিয়ালৈকে 54 জনকৈ লোকে আৰু ইতিমধ্যে আমি জনাইছো যে বৰ্তমান উদ্বেগজনকভাৱে ৰাজ্যখনত কিন্তু সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে আৰু সেইতে আমি আপডেট ল'ম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ পৰা বিপুল আপোনাৰ কাষলৈ আহিছো আৰু ইতিমধ্যে যেহেতু কৰোনা সংক্ৰমণৰ হটস্পটত এতিয়া মহানগৰীৰ সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰ সমান্তৰালভাৱে কালিৰ দিনটোৰ পৰা আজি এই মুহূৰ্তলৈকে 259 লৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা বিপুল ৰশ্মিতা আপুনি কোৱা ধৰণে এই মুহূৰ্তত কৰোনা ভাইৰাছ এই কোভিড-19ত আমাৰ অসমত সংক্ৰমণৰ সংখ্যা 259 জন হৈছে এই মুহূৰ্তলৈকে আৰু ক্ৰমান্বয়ে মই যোৱাকালিও কৈছিলোঁ যে যিমানে ঘণ্টা গৈ আছে সিমানে আমাৰ কৰোনা সংক্ৰমণৰ সংখ্যা আমি বৃদ্ধি হৈ আছে পুনৰ উজনি অসমৰ শিৱসাগৰ তিনিচুকীয়া আদি জিলাত 3 জন ধৰা পৰিছিলে 3 জনৰ দেহত এই কৰোনা ভাইৰাছৰ সংক্ৰমণৰ আৰু এনেধৰণে বৰ্তমান সময়ত আমি দেখিছোঁ যে এতিয়া এই সংখ্যা যোৱাকালি সন্ধিয়ালৈকে 222 আছিলে আৰু এতিয়া 259 জন হৈ গৈছে বিভিন্ন প্ৰান্তত আচলতে বাহিৰৰ পৰা যিখিনি অসমীয়া লোক তেওঁলোকে শ্ৰমিক হিচাপে হওক বা চিকিৎসাৰ কাৰণেই হওক অসমৰ বাহিৰত যিখিনি লোক আছিলে তেওঁলোকে ঘৰলৈ যিহেতু উভতি আহিছে বাছেৰে বা শ্ৰমিক ট্ৰেইনেৰে সেই উভতি অহাৰ পিছত তেওঁলোকক কোৱাৰেণ্টাইন চেণ্টাৰত ৰাখিছিলে বা তেওঁলোকৰ বিভিন্ন ধৰণৰ নমুনাসমূহ সংগ্ৰহ কৰিছিলে ৰেপিড টেষ্টৰ জৰিয়তে আৰু ৰশ্মিতা তেওঁলোকৰ সেই যিবোৰ টেষ্ট কৰিছিলে সেইবোৰৰ ফলাফল এতিয়া আহি আছে গতিকে ক'ৰবাত 3 জন ক'ৰবাত 7 জন ক'ৰবাত 10 জন এই ধৰণে তেওঁলোকক পজিটিভ পোৱা হৈছিলে আৰু তাৰ বাবে সংখ্যাবোৰ এতিয়া বাঢ়ি আছে এই মুহূৰ্তত আমাৰ কেমেৰা পাৰ্চন হিতেশ ডেকা আৰু মই আমি খ্ৰীষ্টান বস্তিত দেখিছে যে এতিয়া ধাৰাসাৰ বৰষুণ দি আছে আৰু এই বৰষুণৰ মাজতে আমি পোনপটীয়া সম্প্ৰচাৰত আমি এটা কথা আমাৰ দৰ্শকসকলক News18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক ক'ব বিচাৰিছোঁ যে চতুৰ্থ পৰ্যায়ৰ যি লকডাউন এই লকডাউনত যথেষ্ট শিথিল কৰি দিছে চৰকাৰে কাৰণ চৰকাৰখনো চলিব লাগিব আৰু ৰাইজো চলিব লাগিব তেনে ক্ষেত্ৰতে যি সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে সান্ধ্য আইন দিছিলে 12 ঘণ্টাৰ কাৰফিউ আৰু তাৰ বাহিৰে বাকী যিখিনি সময় আছে এই সময়খিনিত দোকান পোহাৰবোৰ আৰু লগতে অফিচ কাছাৰী সকলোবোৰ খুলি দিছিলে গতিকে যেহেতু খুলিছে তাৰ মাজতে কিন্তু আমি সকলোৱে সজাগ হ'ব লাগিব সচেতন হ'ব লাগিব সুৰক্ষিত থাকিব লাগিব যাতে কোভিড-19 কৰোনা ভাইৰাছে যাতে আমাৰ অধিক যাতে আৰু সংক্ৰমণ হ'ব নোৱাৰে আৰু ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোৰ পিছফালে থকা যি খ্ৰীষ্টান বস্তিত যি মোৰ পিছফালে সোঁফালে গ'লে যিটো NHMৰ অফিচ আছে তাত সংবাদমেল অনুষ্ঠিত কৰি বাৰম্বাৰ তেখেতে ঘোষণা কৰি আছিলে যে এতিয়া সময়বোৰ অসমৰ কাৰণে যথেষ্ট এটা জটিল পৰিৱেশ বুলি কৈছিলে ৰশ্মিতা আৰু তেখেতে যোৱাকালিও নগাঁৱতো সেই একেখিনি কথাই কৈ আছে কিছু সময় পিছত আমি যে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ সৈতেও কথা পাতিম গতিকে আমি আৰু অলপ পিছত আৰু বিশেষ সবিশেষ আমি জনাব পাৰিম ৰশ্মিতা নিশ্চয় বিপুল আৰু আচলতে এটা হতাশৰ বিষয় যে বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰত যিসকল আছে বা তেওঁলোকৰ যাৰ স্বাস্থ্য পৰীক্ষা কৰি থকা হৈছে তেওঁলোককে চিনাক্ত কৰা হৈছে কিন্তু অসমত 9 জন এনে ৰোগী চিনাক্ত কৰা হৈছে যাৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাছিল বিপুল গতিকে সেয়াও এক চিন্তনীয় বিষয় যে কাৰো ট্ৰেভেল হিষ্ট্ৰী নথকাকেও বহু লোক ইতিমধ্যে সংক্ৰমিত হৈছে 9 জনৰ অধিক লোক সংক্ৰমিত হৈছে গতিকে আমি যদি সচেতন নহওঁ বা জনসাধাৰণ যদি সজাগ নহয় তেনেহ'লে হয়তো এনে ধৰণৰ সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে হয় এইটো এটা কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা থকা লোক বা তেনেধৰণে যেহেতু এটা কথা কোৱা হৈছিলে ৰাজ্য চৰকাৰৰ ফালৰ পৰা যে যিকোনো লোকে নহওক কিয় ৰশ্মিতা আপোনাৰ জৰিয়তে পুনৰ এবাৰ আমাৰ দৰ্শকক মই জনাইছোঁ যে যি লাগিলে সাংসদ মিনিষ্টাৰ বিধায়ক বা যিমানেই ডাঙৰ ব্যুৰ'ক্ৰেটছ নহওক কিয় যিসকলে বাহিৰৰ পৰা আহিব তেওঁলোকে কোৱাৰেণ্টাইনত থাকিব লাগিব বুলি কৈছিলে আৰু যি 9 জনৰ কথা আপুনি কৈছে যে এই ধৰণে পজিটিভ পোৱা হৈছিলে গতিকে এতিয়া কিন্তু অসমৰ বিভিন্ন ঠাইত এতিয়া স্কুল কলেজ বা ষ্টেডিয়াম এইসমূহ ঠাই খুলি দিয়া হৈছে চিকিৎসালয়বোৰ অকল কৰোনা ভাইৰাছৰ কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে গতিকে কোৱাৰেণ্টাইন চেণ্টাৰত 14 দিন তাত থাকিব লাগিব আৰু এটা কথা সমান্তৰালভাৱে মই দৰ্শকক জনাওঁ যে অহা 25 তাৰিখৰ পৰা বৰঝাৰ বিমানবন্দৰ ইতিমধ্যে সাজু কৰিছে বিমানসমূহ চলিব লগতে 1 জুনৰ পৰা যেহেতু ট্ৰেইন 200খন নতুন বিশেষ ট্ৰেইন চলিব গতিকে সেই ট্ৰেইনসমূহৰ ভিতৰত ব্ৰহ্মপুত্ৰ মেইল আছে বা শতাব্দীখন চলিব গতিকে এই ট্ৰেইনসমূহতো যথেষ্ট লোক আহিব গতিকে সেই লোকসকল আহি কেনেধৰণে যিটো কোৱাৰেণ্টাইন চেণ্টাৰত থাকে বা ক'ত কেনেকৈ সুবিধা কৰি দিব সেইবোৰ কিন্তু অত্যন্ত চাবলগীয়া বা লক্ষণীয় দিশ হৈ পৰিব ৰশ্মিতা
নিশ্চয়কৈ বিপুল ধন্যবাদ জনাইছোঁ আপোনালৈ। লক্ষণীয় হ'ব যে আচলতে সেই সকলো লোকক কেনেদৰে থকাৰ ব্যৱস্থা কৰে আৰু ইতিমধ্যে বিপুলে জনাইছে যে 25 তাৰিখৰ পৰা যিহেতু আভ্যন্তৰীণ বিমান পৰিবহণ সেৱা মুকলি কৰি দিয়া হৈছে, অৰ্থাৎ বিমান চলিব 25 তাৰিখৰ পৰা 25 মে'ৰ পৰা। গতিকে বৰ্তমান বৰঝাৰ বিমানবন্দৰ সাজু কৰি তোলা হৈছে আৰু বহিৰাজ্যৰ পৰা যিসকলো বিমানেৰে আহিব তেওঁলোককো 14 দিনৰ কোৱাৰেণ্টাইন কৰা হ'ব। আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে সকলো স্থানতে সমগ্ৰ ৰাজ্যখনতে কোৱাৰেণ্টাইন চেণ্টাৰসমূহ বিশেষকৈ যিটো হস্পিটেলত সকলোকে ৰখা সম্ভৱ নহয়, তাৰ বাবে স্কুল কলেজসমূহত তেনেদৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সকলোকে কোৱাৰেণ্টাইন হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে। সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে বহু প্ৰান্তত বহু সংখ্যক লোক আহিছে, তেওঁলোকে কিছু সংখ্যক লোকে কিন্তু ৰাস্তাতে আদবাটতে নামি নোহোৱা হৈ গৈছে বা তেওঁলোকে ঘৰলৈ বুলি ঢাপলি মেলিছে, কোনো ধৰণৰ চিকিৎসা কৰা নাই বা স্বাস্থ্য পৰীক্ষা কৰা নাই। সেই সকলোকো আমি আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে নিজৰ লগতে নিজৰ যদি সেই সংক্ৰমিত হৈও থাকে, তেওঁৰ কোনো ধৰণৰ লক্ষণ দেখা নিদিলেও তেওঁৰ পৰা তেওঁ বাহক হ'ব পাৰে, তেওঁৰ পৰিয়ালবৰ্গলৈ বা সমাজখনৰ আন আন লোকলৈ সংক্ৰমিত হ'ব পাৰে এই ভাইৰাছ। গতিকে আমি সকলোকে আহ্বান জনাইছোঁ যাতে সকলোৱে সাৱধানতাৰে এইকেইটা দিন পাৰ কৰে। যিটো অসমত বৰ্তমান 259লৈ সংক্ৰমিত লোকৰ সংখ্যা বা COVID-19ত আক্ৰান্তৰ সংখ্যা এতিয়া বৃদ্ধি পাইছে আৰু ইতিমধ্যে সকলো বহিৰাজ্যৰ পৰা অহা লোকৰ গাতে বিশেষকৈ দেখিবলৈ পোৱা গৈছে। কিন্তু এনে কিছু লোকো আছে অসমত য'ত 9জন পজিটিভ ৰোগী দেখিবলৈ পোৱা গৈছে, তেওঁলোকৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাছিলে। গতিকে সেয়াও এক চিন্তনীয় বিষয় যে কাৰ পৰা কেনেদৰে তেওঁলোকে সংক্ৰমিত হ'ল সেয়া এই মুহূৰ্তলৈকে প্ৰকৃত উৎস বা প্ৰকৃত তথ্য স্বাস্থ্য বিভাগৰ হাততো পৰাহি নাই। ইফালে তিনিচুকীয়াত প্ৰথমজন কৰোনা ৰোগী চিনাক্ত কৰা হৈছে। কৰোনা পজিটিভ ধৰা পৰা যুৱকজনৰ নাম হৈছে শুভংকৰ দহোটীয়া। বহিৰাজ্যৰ পৰা অহা শুভংকৰ দহোটীয়া মানধনীয়া ভৱনত কোৱাৰেণ্টাইনত আছিল। আক্ৰান্ত ৰোগীজনৰ ঘৰ হৈছে ঢলাত, এই কথা জানিব পৰা গৈছে। আৰু এই সন্দৰ্ভত অধিক তথ্য আমি উপাসনাৰ পৰা লাভ কৰিম। উপাসনা আছে তিনিচুকীয়াৰ পৰা, আমাক জনাব। উপাসনা, আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু তিনিচুকীয়া বৰ্তমান কৰোনা সংক্ৰমণ মানচিত্ৰত অন্তৰ্ভুক্ত হৈছে তিনিচুকীয়া জিলা আৰু যিগৰাকী যুৱক ধৰা পৰিছে তেওঁৰ সন্দৰ্ভত শেহতীয়া খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ। তেওঁ ক'ৰ পৰা আহিছিল, ক'ত আছিল, শুভংকৰ দহোটীয়া নামৰ যুৱকজনৰ সন্দৰ্ভত কি আহি পৰিছে আপোনাৰ হাতলৈ শেহতীয়া খবৰ? হয় ৰশ্মিতা, ইতিমধ্যে ক'ব লাগিব তিনিচুকীয়াবাসীৰ কাৰণে এক আচৰিতজনক খবৰ কিয়নো তিনিচুকীয়াখন আৰম্ভণিৰ পৰাই দ্ৰুত আৰু প্ৰথম মাহতে সেই সমগ্ৰ লগতে সমগ্ৰ দেশতে সচলকৈ ৰাজ্যত যি আতংকময় সৃষ্টি কৰিছে আৰু তিনিচুকীয়াৰ বাবে আছিলে কোনো আশা কৰা নাছিলে তেনেকুৱা ঘটনা হ'ব। কিন্তু যোৱাকালি যি স্বাস্থ্যমন্ত্ৰী গৰাকী টুইট কৰিলে যে শুভংকৰ দহোটীয়া তিনিচুকীয়া ঢলাৰ নিবাসী আৰু তেখেত বয়স 34 বছৰ, তেখেতে ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈছে আৰু ক'ব লাগিব তিনিচুকীয়াৰ কাৰণে ভয়ংকৰ খবৰ আমাৰ হাতত আহি আৰু তেখেত তিনিচুকীয়া জিলাৰ মাকুমস্থিত যি মানধনীয়া ভৱনত তেখেত আহি পাইছিলে। বিশেষকৈ তেওঁ চেন্নাইৰ সফলতা হৈ আছে যুৱক দহোটীয়া আৰু আহি গুৱাহাটীত উপস্থিত হৈছিলে উত্তৰতে। তাৰপিছত প্ৰশাসনৰ সেই ব্যৱস্থা আৰু বিশেষ বাছেৰে তেওঁৰ লগত গুৱাহাটীৰ পৰা তিনিচুকীয়ালৈ লৈ অহা হৈছিলে। কিন্তু তাৰ মাজতে যোৰহাটত যি তেওঁৰ যোৰহাটত সদায় যেতিয়া বাছসমূহ আহে তেওঁৰ লগত চেকিং কৰা হয় আৰু যোৰহাটত তেওঁৰ নমুনাসমূহ তাত সংগ্ৰহ কৰা হৈছে যোৰহাট মেডিকেল কলেজত। কিয়নো যিখিনি ৰেল যোগে যিখিনি ডিব্ৰুগড়ত আহি উপস্থিত হয় সেই তিনিচুকীয়া আহি উপস্থিত হয় ৰেলৰ যোগে তেওঁলোকক ডিব্ৰুগড়ত সমূহ সংগ্ৰহ কৰি তাত ডিব্ৰুগড় মেডিকেল কলেজ চেক কৰা হয় আৰু বাছেৰ যিসকল যাত্ৰী ইতিমধ্যে আহি পাইছে তেওঁলোকক বহিৰাজ্যৰ পৰা তেওঁলোকক গুৱাহাটীৰ পৰা আহি যোৰহাটত তেওঁলোকক চেকিং কৰা হয় আৰু যোৰহাটত যেতিয়া মেডিকেল কলেজত তেওঁৰ স্ৱাব সংগ্ৰহ কৰা হৈছিলে, সংগ্ৰহ কৰাৰ পিছত তেওঁক তিনিচুকীয়ালৈ পঠিয়াই দিয়া হৈছে আৰু তিনিচুকীয়াত উত্তমে তেওঁ আহি উপস্থিত হৈছিলে আৰু উপস্থিত হোৱাৰ পিছত নাকুমস্থিত যি মানধনীয়া ভৱন আছিলে, মানধনীয়া ভৱনত তেওঁ কোৱাৰেণ্টাইন হৈ আছিলে 18 মে'ৰ পৰা। আৰু যোৱাকালি স্বাস্থ্য মন্ত্ৰীগৰাকীয়ে টুইট কৰিছে যে যোৰহাটত তেখেতৰ পজিটিভ ইতিমধ্যে ঘোষণা কৰিছে। কিন্তু ক'ব লাগিব যে তিনিচুকীয়াত অহাৰ পিছত যি তেওঁৰ নমুনাসমূহ সংগ্ৰহ কৰি যি পৰীক্ষা কৰা হৈছিলে সেই তিনিচুকীয়াৰ ৰিপৰ্ট এতিয়ালৈকে আহি পোৱা নাই আমাৰ হাতত। তিনিচুকীয়াত আজি হয়তো পিছত আমি গম পাম, অলপ পিছত হাই স্বাস্থ্য ইয়াত জইণ্ট ছেক্টৰৰ লগত তিনিচুকীয়াৰ জইণ্ট ছেক্টৰৰ লগত আমাৰ কথা হৈছিলে। তেখেতে কৈছিলে যে যোৰহাটৰ ৰিপৰ্টটো আহিছিল, তিনিচুকীয়াৰ ৰিপৰ্ট এতিয়ালৈকে অহা নাই, আমি ৱেইট কৰি আছো। তিনিচুকীয়াৰ ৰিপৰ্ট অহাৰ পিছত আমি গম পাম যে
তেখেতৰ কেনেকুৱা আছে ইতিমধ্যে আমি জানিব পাৰিছোঁ তেখেত ঢলাৰ হয় আৰু তেখেত কৰ্মৰত হৈ আছিল চেন্নাইত আৰু চেন্নাইৰ পৰা তেখেত ৰেলত আহিছিলে গুৱাহাটীলৈ আৰু গুৱাহাটীৰ পৰা তেখেত বিশেষ বাছেৰে তেওঁ তিনিচুকীয়ালৈ অনা হৈছিলে শুভঙ্কৰ দহোটীয়া তেখেতৰ নাম হয় নিশ্চয়কৈ ধন্যবাদ জিলা ছুপাৰষ্টাৰ এইখিনি তথ্য জনালে চেন্নাইৰ আছিল এগৰাকী চেন্নাইৰ পৰা আহিছিল 24 বছৰীয়া শুভঙ্কৰ দহোটীয়া ইতিমধ্যেই তেওঁ জনাইছে যে ৰেলেৰে আহিছিল চেন্নাইৰ পৰা গুৱাহাটীলৈ গুৱাহাটীৰ পৰা তেওঁ অসম চৰকাৰৰ যিসমূহ বাছ ইতিমধ্যে যোগান ধৰা হৈছিল সেই বাছতে উঠি গৈছিল তেওঁ যোৰহাটলৈ যোৰহাটত তেওঁ যি পৰীক্ষা কৰা হৈছে তাৰপিছতে তেখেতৰ শৰীৰত COVID-19 পজিটিভ পোৱা গৈছে বৰ্তমান তিনিচুকীয়াৰ তেওঁ আহিছে তেওঁ আছিল মানধনীয়া ভৱনত থকা অৱস্থাতো তেওঁৰ পৰীক্ষা কৰা হৈছে কিন্তু এতিয়ালৈকে সেয়া ৰিপৰ্ট অহা নাই বুলি উপাসনাই জানিবলৈ দিছে কিছু কাৰিকৰী অসুবিধা হৈছে উপাসনাৰ সৈতে সংযোগ আমাৰ ভালদৰে স্থাপন হোৱা নাই আমি পৰৱৰ্তী সময় পুনৰ যাম কিন্তু আক্ৰান্ত ৰোগীজনৰ ঘৰ এতিয়া ঢলাত বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে বহিৰাজ্যৰ পৰা যিসকল লোক আহিছে বা কৰ্মসূত্ৰে এটা নাছিল বা বিভিন্ন কাৰণত অধ্যয়ন কৰি আছিল কোনো লোকে বা কাম কৰি আছিল শ্ৰমিকসকল বিশেষকৈ বৰ্তমান অসমলৈ আহিছে পৰ্যায়ক্ৰমে আৰু সেইসকল শ্ৰমিকৰ গাত বিশেষকৈ তাতেই কিছু আক্ৰান্ত হৈ থকাৰ খবৰ আমি লাভ কৰিছোঁ বা তেনেধৰণে দেখিবলৈ পোৱা গৈছে যিসকল 18 তাৰিখৰ পৰা আহি প্ৰৱেশ কৰিছে অসমত বা তেজপুৰত যিটো ঘটনা দেখিবলৈ পোৱা গ'ল য'ত 7গৰাকী ৰোগী ইতিমধ্যে চিনাক্ত কৰা হৈছে তেওঁলোক অহাৰ পিছতে তেওঁলোকৰ যে স্বাব সংগ্ৰহ কৰা হৈছিল বা টেষ্ট কৰা হৈছে তাৰপিছতে তেওঁলোকৰ শৰীৰত COVID-19 থকা বুলি ধৰা পৰিছে গতিকে বহু সংখ্যক ৰোগী কিন্তু তাতে আক্ৰান্ত হৈ আহিছে গতিকে সিও এক চিন্তনীয় বিষয় যদি অহাৰ সময়ছোৱাত তেওঁলোকে আন লোকৰ সংস্পৰ্শলৈ আহিছে বা সংস্পৰ্শিত হৈছে তেতিয়াহ'লে এই সংক্ৰমণ কিন্তু অধিক বৃদ্ধি পাব পাৰে গতিকে যিসকল আক্ৰান্ত নহ'লেও যিসকল বহিৰাজ্যৰ পৰা আহিব তেওঁলোকৰ কিন্তু অতি সাৱধানতাৰে অহাটো যথেষ্ট বাঞ্ছনীয় এতিয়া নিজৰ নহ'লেও তেওঁলোকৰ শৰীৰৰ পৰা আন কোনো লোকৰ দেহলৈ এই সংক্ৰমণ বৃদ্ধি হ'ব পাৰে আৰু বৰ্তমান অসমত আমি পুনৰ জনাইছোঁ হিমন্ত বিশ্ব শৰ্মাৰ টুইট যে 259লৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা আৰু সমান্তৰালভাৱে যিমানেই সময় বাগৰি গৈছে সিমানেই এতিয়া আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে অসমত আৰু 31 মাৰ্চৰ পৰা বৰ্তমান 22 মেলৈকে আক্ৰান্তৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু আজিৰ দিনটো 259লৈ বৃদ্ধি পাইছে অসমত কৰোনা আক্ৰান্ত লোকৰ সংখ্যা আৰু ইতিমধ্যে নতুন স্থানলৈ বিয়পিছে কৰোনা আক্ৰান্তৰ ৰোগীৰ সংখ্যা যি কথা আমি জনাইছোঁ যে ইতিমধ্যে ডিব্ৰুগড় তিনিচুকীয়া যিবোৰ পূৰ্বতে গ্ৰীণ জোন হিচাপে আছিল কিন্তু বৰ্তমান তাতো আক্ৰান্ত সংখ্যা বৰ্তমান বৃদ্ধি পাইছে এজন বা দুজনলৈ মাজলৈ আৰু ইতিমধ্যে আমি জনাইছোঁ যে কৰোনা সংক্ৰমণৰ হটস্পটত পৰিণত মহানগৰী সৰুসজাই কোৱাৰেণ্টাইন চেণ্টাৰত একেটা দিনতে 26 জনৰ দেহ ধৰা পৰিছে কৰোনা ভাইৰাছৰ অৱস্থিতি ৰাজ্যৰ ভিতৰতে কামৰূপ মহানগৰ জিলাত সৰ্বাধিক 110 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা আক্ৰান্তসকলক স্থানান্তৰ কৰা হৈছে মহানগৰী মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতাললৈ অৱশ্যে আক্ৰান্তসকলো লোক বহিৰাজ্যৰ পৰা অহা অসমত এতিয়াও যিহেতু কৰোনাৰ গণ সংক্ৰমণ আৰম্ভ হোৱা নাই গতিকে আতংকিত হোৱাৰ পৰিৱৰ্তে অধিক সজাগ আৰু সচেতন হোৱাৰহে প্ৰয়োজন আছে অসমবাসীৰ সৰুসজাই কোৱাৰেণ্টাইন চেণ্টাৰত বহিৰাজ্যৰ পৰা অহা 26 জনকৈ লোক নতুনকৈ সংক্ৰমিত হোৱাৰ খবৰ আমি জনাইছোঁ যে একেটা দিনতে অৰ্থাৎ শুকুৰবাৰৰ দিনটো 26 জনৰ দেহ ধৰা পৰিছে কৰোনা ভাইৰাছৰ অৱস্থিতি ৰাজ্যৰ ভিতৰতে মহানগৰ জিলাত কামৰূপ মহানগৰ জিলাত সৰ্বাধিক 110 জনলৈ বৃদ্ধি কৰোনা সংক্ৰান্তৰ সংখ্যা আক্ৰান্তসকলক স্থানান্তৰ কৰা হৈছে মহানগৰীৰ মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতাললৈ অৱশ্যে আক্ৰান্ত সকলো লোক আহিছিল বহিৰাজ্যৰ পৰা আৰু অসমত এতিয়াও যিহেতু কৰোনাৰ গণ সংক্ৰমণ আৰম্ভ হোৱা নাই গতিকে আতংকিত হোৱাৰ পৰিৱৰ্তে অধিক সজাগ আৰু সচেতন হ'বলৈ আহ্বান জনোৱা হৈছে ৰাজ্যবাসীক কৰোনাৰ পৰা ৰক্ষা নপৰিল উজনি অসম ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ পিছত তিনিচুকীয়া জিলাতো ধৰা পৰিছে প্ৰথমজন কৰোনা পজিটিভ উজনি অসমত চিনাক্ত হোৱা আটাইকেইজনৰে চিকিৎসা কৰা হৈছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ আইচোলেশ্যন বিশেষ ৱাৰ্ডত পুনৰ জনাইছোঁ যে কৰোনাৰ পৰা ৰক্ষা পৰা নাই উজনি অসম পূৰ্বতে যিহেতু যিসমূহ স্থান গ্ৰীণ জোন হিচাপে আছিল উজনি অসমৰ ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ আৰু এতিয়া নতুনকৈ তিনিচুকীয়া জিলা ধৰা পৰিছে প্ৰথমজন কৰোনা পজিটিভ উজনি অসমত চিনাক্ত হোৱা আটাইকেইজনৰে ইতিমধ্যে চিকিৎসা কৰা হৈছে আৰু তেওঁলোকক প্ৰেৰণ কৰা হৈছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ আইচোলেশ্যনৰ বিশেষ ৱাৰ্ডলৈ যিসকল লোক আহিছে বহিৰাজ্যৰ পৰা ডিব্ৰুগড়ৰ কথাও যদি আমি চাওঁ ততো বহিৰাজ্যৰ পৰা আহিছিল এখন হোটেলত তেওঁলোকে আছিল
আনহাতে তিনিচুকীয়াত যিগৰাকী ৰোগী প্ৰথম ধৰা পৰিছে তেওঁ আহিছিল চেন্নাইৰ পৰা তেওঁ ৰেলযোগে চেন্নাইৰ পৰা আহিছিল গুৱাহাটীলৈ তাৰ পৰা তেওঁ বাছেৰে গৈছিল আৰু তাৰপিছতে যোৰহাটত তেওঁৰ শৰীৰত সেয়া টেষ্ট কৰোঁতে পজিটিভ ধৰা পৰিছে বৰ্তমান তিনিচুকীয়া কোৱাৰেণ্টাইন চেণ্টাৰত তেওঁ আছিল আৰু বৰ্তমান ডিব্ৰুগড় আইচলেশ্যন ৱাৰ্ডত বিশেষ ৱাৰ্ডত ৰখা হৈছে য'ত বৰ্তমান ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত তেওঁলোকৰ চিকিৎসা অব্যাহত আছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে কৰোনাৰ পৰা উজনি অসমত এতিয়া বিভিন্নজন চিনাক্ত কৰা হৈছে ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰৰ পিছত এতিয়া তিনিচুকীয়া গতিকে শেহতীয়া খবৰ আমি উজনি অসমৰ লাভ কৰিম আমি টমাছ বুঢ়াগোহাঁইৰ সৈতে সংযুক্ত হৈছোঁ টমাছ আপোনাৰ কাষলৈ আহিছোঁ আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে উজনি অসম বিশেষকৈ সংক্ৰমিত হৈছে বহু কেইগৰাকী লোক যি বহিৰাজ্যৰ পৰা আহিছিল আৰু বৰ্তমান তিনিচুকীয়া ধৰা পৰিছে আন এগৰাকী ৰোগী গতিকে কেনেধৰণে কি অৱস্থা ৰখা হৈছে লক্ষণসমূহ কিবা দেখিবলৈ পোৱা গৈছিল নেকি তেওঁলোকৰ শৰীৰত কি অধিক তথ্য আছে আপোনাৰ হাতত হস্পিটা চাওক প্ৰথমে মই জনাই ল'ব বিচাৰিছোঁ যে ইয়াত যি স্বাস্থ্য বিভাগ আছে বা ইয়াত প্ৰশাসন আছে ডিব্ৰুগড় জিলাত বা তিনিচুকীয়া জিলাত এই স্বাস্থ্য বিভাগৰ প্ৰশাসন সম্পূৰ্ণ সাজু হৈ আছিলে তেওঁলোকে এটা অনুমান কৰিছিলে যিহেতু ৰেলত বহুত সংখ্যক যাত্ৰী আহিছে বা বাছে বহুত সংখ্যক যাত্ৰী আহিছে ইয়াত এদিন নহয় এদিন হয়তো পজিটিভ ৰোগী ওলাব পাৰে আৰু ঠিক তেনেদৰে ডিব্ৰুগড়ত যিহেতু পজিটিভ পোৱা গৈছিলে আৰু এতিয়া তিনিচুকীয়া জিলাত এজনকৈ পজিটিভ ৰোগী চিনাক্ত হৈছে আৰু সেই ৰোগীজন ইতিমধ্যে দক্ষিণ ভাৰতৰ তামিলনাডুত তেখেত কৰ্মৰত আছিল বুলি আমি গম পাইছোঁ তেখেতে এখন বিশেষ ৰেলৰ যোগেদি প্ৰথমে গুৱাহাটীলৈ আহিছিল গুৱাহাটীৰ পৰা যোৰহাটত তেখেতৰ পৰীক্ষা কৰা হৈছিল তাৰপৰা তিনিচুকীয়ালৈ আহিছিল আৰু তেখেতৰ দেহত যিহেতু এতিয়া পজিটিভ ধৰা পৰিছে গতিকে মানচিত্ৰত তিনিচুকীয়া জিলাখনো সংযুক্ত বৰ্তমান হৈছে আৰু ভাল কথা এইটোৱে যে যিসকল লোক বাহিৰৰ পৰা আহিছে বা যিসকল লোক কোৱাৰেণ্টাইনত আছে তেওঁলোকৰ শৰীৰতহে ধৰা পৰিছে ইয়াত থকা লোকৰ গাত কিন্তু তেনেকুৱা ধৰণৰ ধৰা পৰা নাই সেয়া বৰ্তমান ভাল কথা হৈছে এয়া অনুমান কৰা হৈছিল যে বাহিৰৰ পৰা অহা যিসকল লোক আহিব যিসকল কোৱাৰেণ্টাইনত আছে তেওঁলোকৰ দেহত হয়তো ধৰা পৰিব আৰু এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে এতিয়া আমি দেখিছোঁ যে মানচিত্ৰত ইখনৰ পিছত ইখন জিলা সোমাই গৈ থকা আমি দেখিছোঁ বিশেষকৈ উজনি অসমৰ ডিব্ৰুগড়ৰ পিছত তিনিচুকীয়া জিলা অসম চিকিৎসা মহাবিদ্যালয়ত এতিয়া চিকিৎসাৰ বাবে কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে যিহেতু উজনি অসমৰ অধিকাংশ যি ৰোগী অসম চিকিৎসা মহাবিদ্যালয় আহিব ইয়াত আপোনালোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে ব্যৱস্থা আমাৰ আগৰখিনি আছে ভালে ব্যৱস্থা গোটেই এতিয়ালৈকে যিমান কেইজন ৰোগী আহিছে চৰাইদেউৰ দুজন ডিব্ৰুগড়ৰ এজন তিনিচুকীয়া এজন গোটেইকেইজনেই চিমটম নাই গোটেইকেইজনৰ চিমটমলেছ তেওঁলোকৰ হেল এণ্ড হাৰ্টি ধুনীয়াকৈ আছে ইমান এটা অসুবিধাও নাই তেওঁলোকক আমি নিজৰ চেণ্টাৰটো ৰাখিব পাৰোঁ এতিয়া প্ৰথম ৰোগীৰ কাৰণে আমি ৰাইজে আতংকিত হোৱাৰ কাৰণে হস্পিটেল ৰাখিছোঁ আমি এইটো ব্যৱস্থা কৰিম যেনে নিজৰ আমাৰ যিবোৰ কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাতে ক'ভিড হস্পিটেল কৰি পেলাই আমি ৰাখিব পাৰোঁ কিন্তু আমাৰ কনচাৰ্ণ এইটোৱে হৈছে যে এই ধৰণে যদি বাঢ়িবলৈ হয় কালি যিটো ৰেটত বাঢ়িছে অসমত বহিৰাজ্যৰ পৰা অহা লোকবিলাকৰ এই ৰেটটো যদি অব্যাহতি থাকে তেতিয়াহ'লে আমাৰ কিছু অসুবিধা হ'ব বুলি আমি ভাবিছোঁ টমাছ এটা কথা জানিবলৈ চেষ্টা কৰক যে লক্ষণ যিহেতু বৰ্তমান দেখিবলৈ পোৱা নাই লক্ষণ নাথাকিলে সেইসকল ৰোগী কেনেদৰে চিকিৎসা কৰা হয় নিশ্চয় মই জানিবলৈ চেষ্টা কৰিম যিহেতু এতিয়ালৈকে লক্ষণ দেখিবলৈ পোৱা হোৱা নাই আমি বয়স যথেষ্ট কম দেখিছিলোঁ ডিব্ৰুগড় এজন 27 বছৰ তিনিচুকীয়া এজন 24 বছৰ লক্ষণ যিহেতু দেখিবলৈ পোৱা নাই লক্ষণ যদি দেখা নাপায় তেওঁলোকক কেনেদৰে চিকিৎসা ব্যৱস্থা কৰা হয় কি তেওঁলোকৰ চিকিৎসা ব্যৱস্থা তেনেকুৱা নাই একোৱেই নাই কাৰণ এইটো ৰোগীৰ তেনেকুৱাতো চিকিৎসা দৰৱো নাই আৰু তেওঁলোকক সাধাৰণতে আইচলেটেড কৰি ৰখাটোৱেই এইটোৱে চিকিৎসা কাৰণ আইচলেটেড কৰি অলপ দিন 10-12 দিনমান আইচলেশ্যন কৰি থোৱাৰ পিছত তেওঁলোকৰ চিমটম আৰু তেওঁলোকৰ পজিটিভিটি নাইকিয়া হৈ যাব সেইটো নিজতে নাইকিয়া হ'ব কাৰণ বডি ইমিউন ছিষ্টেমে ভাইৰাছটো মাৰি পেলাব আৰু সেইটোত ভয় কৰিবলগীয়া বিশেষ একো নাই তেওঁলোকৰ পৰা বিয়পাৰ সম্ভাৱনা লোকৰ বহুত কম আৰু য়াং ল'ৰাবিলাকৰ হৈছে সাধাৰণতে য়াং ল'ৰাবিলাক ঘূৰি ফুৰে আমিও সেইটো লক্ষ্য কৰিছোঁ যেনেকৈ চাই আছিলোঁ সেইবিলাক ল'ৰাবিলাকক যিবিলাক ল'ৰা বাহিৰত সাধাৰণতে ইফালে ঘূৰা ফুৰা কৰি থাকে তেওঁলোকৰে সংক্ৰমিত সংখ্যাটো বেছি সাধাৰণতে হয়তো আৰু ৰোগী চিনাক্ত হোৱাৰ সম্ভাৱনা যথেষ্ট আছে কাৰণ প্ৰতিদিনে কেইবাখনকৈ ৰেল উজনি অসমলৈ ডিব্ৰুগড়লৈ আহি থকা পৰিলক্ষিত হৈছে আৰু এই ক্ষেত্ৰত ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা যথেষ্ট আছে আমি দেখিছোঁ 24 ঘণ্টাৰ ভিতৰতে ছবিখন সলনি হৈ পৰে তেনেকুৱা ধৰণৰ হোৱাৰ সম্ভাৱনাও যথেষ্ট আছে তাৰ বাবে এতিয়া কিমান সাজু হৈ আছে বিশেষকৈ ডিব্ৰুগড় আৰু অসম চিকিৎসা মহাবিদ্যালয় সাজুটো আছে আমাৰ প্ৰায় 267 বেড আছে আমাৰ ক'ভিড হস্পিটেল নাহৰকটীয়াত আমি গঢ়ি তুলিছোঁ আমাৰ বাকী হস্পিটেলবিলাকতো আমাৰ নামত্য আছে কিন্তু কথাটো হ'ল এই ধৰণে যদি বাহিৰৰ পৰা ৰোগী বেছিকৈ আহিবলৈ আৰম্ভ হয় তেতিয়া হয়তো ভৱিষ্যতলৈ দিগদাৰ হ'ব ৰেটটো যদি বাঢ়ি যায় গতিকে হাজাৰৰ সংখ্যাত যদি বাঢ়িবলৈ 100ৰ সংখ্যাত যদি বাঢ়িবলগীয়া হয় তেতিয়া অসুবিধা হ'ব মই আপোনালোকৰ টিভিৰ যোগেদি অনুৰোধ কৰিম
ৰাইজক যিসকল লোক বাহিৰত আছে তেওঁলোকে এতিয়া অসমলৈ নাহিব, আপোনালোক তাতে থাকক, কাৰণ এতিয়া প্ৰায়বিলাক ষ্টেটতে খুলি দিছে, ফেক্টৰী খুলিছে, কামৰ আৰম্ভ হৈছে। কাৰণ কৰোণাৰ লগত আমি এটা সময়ত গৈ পেলাই সহবাস কৰিবই লাগিব, আমি সেইটো অস্বীকাৰ কৰিব নোৱাৰোঁ। কাৰণ কৰোণাটো ইমান ভয়ানক নহয় যে কৰোণা হোৱা ৰোগীসকলো মৰি যাব। মাত্ৰ 2% মানুহে খুব যিবিলাকৰ নেকি ডায়েবেটিছ বা হাইপাৰটেনশ্যন চুগাৰ বা তেনেকুৱা ধৰণৰ বাকী বিসংগতি আছে যিবিলাকৰ দেহত, তেওঁলোকৰহে মৃত্যু হৈছে। এইটো লৈ শংকিত সিমান হ'ব নালাগে, এইটো বেমাৰ হ'ব। আৰু টমাছ, নাহৰকটীয়া যিখন কোভিড হস্পিটেল তেওঁলোকে স্থাপন কৰিছে বা যি ব্যৱস্থা লোৱা হৈছে, তাত কিমান গৰাকী ৰোগী থকাৰ ব্যৱস্থা কৰা হৈছে? যিটো বৰ্তমান ট্ৰেইন খুলি দিয়া হ'ব 1 জুনৰ পৰা, 25 তাৰিখৰ পৰা বিমান সেৱা মুকলি হৈ যাব, গতিকে বহু সংখ্যক লোক আহিব। গতিকে ডিব্ৰুগড়ত আৰু তাত যিখন কোভিড হস্পিটেল স্থাপন কৰা হৈছে বা যি তাত সুবিধা ৰাখিছে তেওঁলোকে, তাত কেইখন বেড ৰখা হৈছে সেই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰকচোন। হয়, যিহেতু আমি দেখিছোঁ যে 25 তাৰিখৰ পৰা বিমান সেৱা ইয়াত আৰম্ভ হ'ব, 1 জুনৰ পৰা 200খন বিশেষ ৰেল চলিব, গতিকে ভালে সংখ্যক যাত্ৰী আহিব। এতিয়া নাহৰকটীয়া যে বিশেষ হস্পিটেল বনোৱা হৈছিল, বিভিন্ন ঠাইত বনোৱা হৈছিল, সেই হস্পিটেলসমূহ কিমান সাজু হৈ আছে ৰোগী ৰাখিব বাবে? হস্পিটেলটো এতিয়া নতুনকৈ এটা পৰিকল্পনা যিটো চৰকাৰে কৰিছে, চৰকাৰৰ পৰিকল্পনা এনেকুৱা ধৰণৰ, আমাৰ পঞ্চায়ত পৰ্যায়ত কমিটি ফৰ্মেশ্যন কৰিছে। পঞ্চায়ত পৰ্যায়ৰ কমিটি ফৰ্মেশ্যন কৰি পঞ্চায়তৰ লেভেলত কোৱাৰেণ্টাইন কৰাৰ চেষ্টা কৰিছে। এইবিলাক হয়তো স্কুল কলেজ বা তেনেকুৱা ধৰণৰ মানে সমুদায় যিবিলাক আছে, সমবায় যিবিলাক ধৰ ইনষ্টিটিউশ্যন আছে, তেওঁলোকৰ ছ'চিয়েল ইনষ্টিটিউশ্যনবিলাকত ৰখাৰ চেষ্টা কৰিব। আৰু তেওঁলোকে পঞ্চায়তলৈ গুচি গ'লে আমাৰ টাউন এৰিয়াৰ পৰা নিজৰ নিজৰ ঠাইলৈ যেতিয়া গুচি যাব, তেতিয়া যিবিলাক মানুহ বাহিৰৰ পৰা আহিব, সেই মানুহবিলাক নিজৰ নিজৰ ঘৰৰ ওচৰতে তেওঁলোক কোৱাৰেণ্টাইন চেণ্টাৰত থাকিব। আৰু এইটো আশা কৰিছোঁ তেওঁলোকে মানুহে আদৰি ল'ব, আৰু যাতে কৰোণাৰ হোৱা মানুহক যাতে ভয় নকৰে বা তেনেকুৱা ধৰণৰ এটা বেয়া দৃষ্টিৰে নাচায়, টেবু হিচাপে নধৰে, আৰু তেওঁলোকক নিজৰ বুলি ভাবি তেওঁলোকক নিজৰ ওচৰতে, ঘৰৰ ওচৰতে ৰাখি পেলাই তেওঁলোকৰ চিকিৎসাৰ যাতে দায়িত্ব যদি সমাজখনে লয়, তেতিয়াহ'লে আমি যোগ কৰিব পাৰিম। অকল মেডিকেলৰ পাৰ্চনেলৰ কাৰণে আমাৰ কাৰণে এইটো সম্ভৱ হৈ নুঠিব যদি আমি সেইখিনি সহায় নাপাওঁ। এতিয়া ছাৰ, আমি যদি চাওঁ ডিব্ৰুগড় যিগৰাকী ৰোগী জনালে ডিব্ৰুগড়ৰ পৰা, আৰু হয় ধন্যবাদ জনাইছোঁ টমাছ আপোনালৈ। আৰু ইতিমধ্যেই টমাছে জনাইছে যে অসম চিকিৎসা মহাবিদ্যালয় সম্পূৰ্ণৰূপে সাজু হৈ আছে, আৰু ইতিমধ্যে ঠায়ে ঠায়ে তাত যিহেতু বহু সংখ্যক বাহিৰৰ পৰা লোক আহিব, গতিকে তেওঁলোকৰ পঞ্চায়ত পৰ্যায়ত তেওঁলোকক ৰখাৰ ব্যৱস্থা কৰা হ'ব, হয়তো গাঁৱৰ ওচৰৰ স্কুলত বা তাত যেনেদৰে সুবিধা হয় ছ'চিয়েল ইনষ্টিটিউট যি জনাইছে। গতিকে যেতিয়া স্বাস্থ্য সঞ্চালকগৰাকীয়ে সেই কথা জানিবলৈ দিছে যে পঞ্চায়ত পৰ্যায়ত তেওঁলোকক ৰখাৰ ব্যৱস্থা কৰা হ'ব। সমান্তৰালভাৱে ইতিমধ্যে নাহৰকটীয়াত কোভিড হস্পিটেল স্থাপন কৰা হৈছে, তাত বিশেষ সুবিধা ৰখা হ'ব, বা বহুকেইগৰাকী ৰোগী যিহেতু বৰ্তমান ডিব্ৰুগড় মেডিকেলত আছে, সেইসকলৰ কোনো ধৰণৰ লক্ষণ দেখিবলৈ পোৱা নাই, গতিকে তেওঁলোকক আইচলেশ্যন ৱাৰ্ডত বৰ্তমান ৰখা হৈছে, আৰু কোনো ধৰণৰ চিকিৎসা নাই। গতিকে ভয় কৰিব নালাগে, কোনেও আতংকিত হ'ব নালাগে। কেইটামান দিন নিজেই পৰিয়ালৰ পৰা বা সমাজৰ পৰা আঁতৰি থাকক, আইচলেশ্যন ৱাৰ্ডত থাকক, তাৰপিছতেই সেই ৰোগ নিজে নিজে নাইকিয়া হ'ব শৰীৰৰ পৰা। গতিকে এটা ভাল খবৰ তেওঁ জনাইছে। গতিকে আমি জনাওঁ পুনৰ সকলোকে যে আতংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। COVID-19 আৰু বৰ্তমান যিহেতু অসমত 259 বৃদ্ধি পাইছে, আক্ৰান্তৰ সংখ্যা হয়তো বৃদ্ধি হ'ব পাৰে। আৰু ইফালে কৰোনাত আক্ৰান্ত শিৱসাগৰৰ এগৰাকী যুৱতীগৰাকী হৈছে যোৰহাটৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল। 22 বছৰীয়া যুৱতীগৰাকী চন্দনা বৰা। চন্দনাৰ ঘৰ হৈছে শিৱসাগৰৰ গৌৰীসাগৰত। কলকাতাৰ পৰা আহিছিল চন্দনা বৰা। বৰ্তমান JMCHত চিকিৎসাধীন হৈ আছে চন্দনা বৰা। পুনৰবাৰ জনাইছোঁ যে এইবাৰ তিনিচুকীয়া ডিব্ৰুগড়ৰ পিছত শিৱসাগৰৰ এগৰাকী যুৱতী কৰোনাত আক্ৰান্ত হৈছে। তেওঁ আছিল যোৰহাটৰ কোৱাৰেণ্টাইন চেণ্টাৰত। 22 বছৰীয়া যুৱতীগৰাকী হৈছে চন্দনা বৰা। চন্দনাৰ ঘৰ হৈছে শিৱসাগৰৰ গৌৰীসাগৰত। কলকাতাৰ পৰা আহিছিল চন্দনা বৰা, আৰু বৰ্তমান JMCHত চিকিৎসাধীন হৈ আছে যুৱতীগৰাকী। আৰু এই মুহূৰ্তত আমি শিৱসাগৰত যাম। জয়জ্যোতি গগৈ জনাব শেহতীয়া খবৰ। জয়জ্যোতি, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, শিৱসাগৰত এগৰাকী যুৱতী আক্ৰান্ত হৈছে, কি আছে আৰু খবৰ?
হয় ৰশ্মিতা শিৱসাগৰৰ গৰিসাগৰৰ এগৰাকী যুৱতী ইতিমধ্যে আপুনি নাম উল্লেখ কৰিছে তেওঁৰ নাম চন্দনা বৰা 22 বছৰীয়া এই যুৱতীগৰাকী কলকাতাৰ পৰা আহিছিল আৰু কলকাতাৰ পৰা অহাৰ পিছত তেওঁক যোৰহাটত কোৱাৰেণ্টাইনত ৰখা হৈছিল আৰু পৰৱৰ্তী সময়ত কালি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি ঘোষণা কৰিছে যে শেহতীয়াকৈ তেওঁ কোভিড আক্ৰান্ত হৈছে আৰু ইতিমধ্যে JMCHত তেওঁক চিকিৎসাধীন কৰোৱা হৈছে এইখিনিতে এটা কথা ৰশ্মিতা গুৰুত্বপূৰ্ণ কথা এটা আমি ক'ব খুজিম যে বিভিন্ন সময়ত বিগত দিনকেইটাত বিগত 2-3 দিন ধৰি শিৱসাগৰৰ কেইবাগৰাকীও লোক কৰোনাত আক্ৰান্ত হৈছে আৰু এই সন্দৰ্ভত যেতিয়াই স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে বা টুইট কৰে বা ফেচবুকৰ যোগেদি তেওঁৰ পেজৰ যোগেদি যেতিয়া জানিবলৈ দিয়ে তেতিয়াই সমগ্ৰ শিৱসাগৰতে এক আতংকৰ সৃষ্টি হয় আৰু বিভিন্নজনৰ মাজত যি আতংক ভয়ভাৱে বাহ লয় ইয়াৰ ফলত সমগ্ৰ অঞ্চলবিলাকত গাঁৱে ভূঞে চহৰে নগৰে এক আতংকই বিৰাজ কৰি আহিছে কিন্তু এটা কথা ক'ব লাগিব যে শিৱসাগৰৰ জিলাখনত বসবাস কৰি থকা বা শিৱসাগৰৰ কোনো কোৱাৰেণ্টাইন চেণ্টাৰত থকা কোনো লোকে এই মুহূৰ্তলৈকে কৰোনাত আক্ৰান্ত হোৱা নাই যিকেইজন আক্ৰান্ত হৈছে আটাইকেইজন বহিৰাজ্যৰ পৰা অহা আৰু যোৰহাটত থকা আৰু আনহাতে আৰু এটা কথা ক'ব লাগিব যে শিৱসাগৰ অবিভক্ত শিৱসাগৰ জিলা অৰ্থাৎ শিৱসাগৰ আৰু নৱগঠিত চৰাইদেউ জিলা এই দুয়োখন জিলাৰ স্বাস্থ্য বিভাগটো শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ৰ দ্বাৰা পৰিচালিত হয় আৰু সেইবাবে ইয়াৰ যিবিলাক চৰাইদেউৰ জিলাৰো যিবিলাক পৰীক্ষা এই পৰীক্ষাবিলাকো শিৱসাগৰ জিলাৰ যোগেদি যিহেতু যায় আৰু ইয়াৰ ফলাফলো শিৱসাগৰ জিলা বুলি অহাৰ কাৰণে কিছু বিসংগতিৰ সৃষ্টি হৈ আহিছে জনসাধাৰণৰ মাজত আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে শিৱসাগৰ আৰু চৰাইদেউৰ দুয়োখন জিলাৰ স্বাস্থ্য বিভাগ একেটা অফিচৰ দ্বাৰা পৰিচালিত হয় পুৰণা শিৱসাগৰ জিলাৰ দ্বাৰা পৰিচালিত হয় আৰু সেয়ে শিৱসাগৰ বুলি ঘোষণাবিলাক কৰা হৈছে আৰু এটা কথা ক'ব লাগিব যে চৰাইদেউ সোণাৰী দুগৰাকী ব্যক্তি বিমলা দেৱী আৰু ভাস্কৰ লাহন কৰোনাত আক্ৰান্ত হোৱাৰ পিছত কালি শিৱসাগৰ আন দুগৰাকী যুৱতী কৰোনাত আক্ৰান্ত হৈছে নাজিৰাৰ নৱমল্লিকা দত্ত আৰু ডিমৌ নিতাই পুখুৰীৰ নিকুঞ্জলতা দেউৰী এই দুয়োগৰাকী কলকাতাৰ পৰা আহিছিল এই দুয়োগৰাকীয়ে কলকাতাত চাকৰি কৰি আছিল আৰু কালি সন্ধিয়া ভাগলৈ ৰাতি প্ৰায় 9:15 ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো টুইট কৰিছে এই টুইটত উল্লেখ কৰিছে এই শিৱসাগৰৰ আৰু এগৰাকী যুৱতী কৰোনাত আক্ৰান্ত হৈছে তেওঁ হৈছে চন্দনা বৰা কলকাতাত আছিলে কলকাতাত তেওঁ কোনো কোম্পানীত চাকৰি কৰা বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ এটাই সুখবৰ যে তেওঁ কোনো আত্মীয় স্বজন বা পৰিয়ালৰ সংস্পৰ্শলৈ এই পৰ্যন্ত অহা নাই যিকেইজন কৰোনাত আক্ৰান্ত হৈছে শিৱসাগৰৰ তেওঁলোক যোৰহাটৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল আৰু তেওঁলোক কোনো পৰিয়ালৰ সংস্পৰ্শলৈ অহা নাছিল আত্মীয় স্বজনৰ সংস্পৰ্শলৈ অহা নাছিল এইটো এটা সুখবৰ শিৱসাগৰবাসীৰ বাবে কিন্তু শিৱসাগৰ স্বাস্থ্য বিভাগে এই ক্ষেত্ৰত যিখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে কৰোনা সম্পৰ্কত সকলো যাৱতীয় ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰি আহিছে ৰশ্মিতা ধন্যবাদ জনাইছোঁ জয়জ্যোতি কিন্তু থবনি জনোৱাৰ বাবে আৰু শিৱসাগৰৰ পৰা তেওঁ জনালে যে বৰ্তমান স্বাস্থ্য বিভাগে যথেষ্ট তৎপৰতাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সমান্তৰালভাৱে শিৱসাগৰ যিগৰাকী যুৱতী ইতিমধ্যে কৰোনাত সংক্ৰমিত হৈছে তেওঁ ইতিমধ্যেই আমি জনাওঁ যে যোৰহাটৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছে গতিকে তেওঁ কোনো লোকৰ সংস্পৰ্শলৈ অহা নাই সেয়া এটা সকাহৰ বিষয় গতিকে আতংকিত হোৱাৰ কোনো প্ৰয়োজন নাই আৰু ইতিমধ্যে আমি বাৰম্বাৰ উল্লেখ কৰিছোঁ যে কৰোনাত আক্ৰান্ত হ'লে বা সংক্ৰমিত হ'লে কোনো লোকৰ যথেষ্ট ক্ষতি নহয় যিহেতু বৰ্তমান অসমত যিকেইটা ঘটনা ধৰা পৰিছে বা যিকেইগৰাকী ৰোগী ধৰা পৰিছে অত্যন্ত বেছি তেওঁলোকৰ কোনো ধৰণৰ অসুবিধা তেওঁলোকে সন্মুখীন হোৱা নাই আৰু বহুকেইগৰাকী 54 জন ইতিমধ্যেই ভাল হৈ তেওঁলোকে ঘৰলৈ উভতি গৈছে গতিকে আতংকিত নহ'ব মাথো সজাগ আৰু সচেতনতাৰ প্ৰয়োজন এই ক্ষেত্ৰত পৰৱৰ্তী খবৰ এবাৰ পাকিস্তানৰ বিমান দুৰ্ঘটনাৰ খবৰ এক ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে পাকিস্তানত বিমান দুৰ্ঘটনাত 60 জনৰ অধিক যাত্ৰীৰ মৃত্যুৰ আশংকা কৰা হৈছে ইয়াৰ ভিতৰত আছে কেইবাজনো বিমান কৰ্মচাৰী অৱতৰণৰ সময়ছোৱাতে দুৰ্ঘটনাত পতিত হ'ল বিমানখন কৰাচী বিমান বন্দৰত এই সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাটি লাহোৰৰ পৰা আহি আছিল বিমানখন এয়াৰবাছ A320 বিমানখন পতনৰ পিছতে আতংকৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলজুৰি জিন্না ইণ্টাৰনেশ্যনেল বিমান বন্দৰত তিনিবাৰকৈ অৱতৰণৰ চেষ্টা চলোৱাৰ পিছতেই কাষৰীয়া জনবসতি অঞ্চলত ভূপতিত হয় পাকিস্তান ইণ্টাৰনেশ্যনেল এয়াৰলাইন্সৰ বিমানখন প্ৰচণ্ড শব্দৰে বিস্ফোৰিত হৈ অগ্নিপিণ্ডত পৰিণত হয় বিমানখন অঞ্চলটোৰ 25 জন বাসিন্দা গুৰুতৰভাৱে আহত হোৱাৰ তথ্য আহিছে বিমানখন পতনৰ কিছু সময় পূৰ্বে বিমান বন্দৰৰ সৈতে বিচ্ছিন্ন হৈছিল যোগাযোগ উদ্ধাৰ অভিযানৰ বাবে ঘটনাস্থলীত উপস্থিত হয় পাক সেনা আৰু আন উদ্ধাৰকাৰী দল কিছুদিন পূৰ্বে পাকিস্তানত মুকলি কৰা হৈছিল বিমান সেৱা আৰু লকডাউনৰ বাবে যেহেতু স্থগিত ৰখা হৈছিল বিমান সেৱা এই পৰ্যন্ত এজনো যাত্ৰীক মৃত বা জীৱিত অৱস্থাত উদ্ধাৰ কৰিব পৰা নাই দৃশ্য আমি দেখুৱাইছো চিচিটিভি কেমেৰাত বন্দী হোৱা এই দৃশ্য অৱতৰণৰ চেষ্টা কৰিছিল বাৰম্বাৰ কিন্তু অৱতৰণৰ বাবে যি তিনিবাৰকৈ চেষ্টা কৰাৰ পিছতো সফল হ'ব নোৱাৰিলে তাৰ পিছতেই জনবসতিপূৰ্ণ এটা অঞ্চলত ভূপতিত হৈছে এই বিমানখন য'ত আছিল 60 জনৰ অধিক যাত্ৰী আৰু তেওঁলোকৰ সকলোৰে মৃত্যুৰ আশংকা কৰা হৈছে যিহেতু এগৰাকী যাত্ৰীৰো জীৱিত বা মৃত অৱস্থাত উদ্ধাৰ কৰিব পৰা নগ'ল
কেইবাগৰাকী বিমান কৰ্মচাৰীও আছিল ইয়াৰ ভিতৰতে অৱতৰণৰ সময়ছোৱাতে এই বিমানখন দুৰ্ঘটনাত পতিত হয় চিচিটিভি দিয়া বন্দী হৈছে দৃশ্য আৰু আমি দেখুৱাইছো কৰাচী বিমান বন্দৰত এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হৈছে লাহোৰৰ পৰা বিমানখন আহি আছিল এয়াৰবাছ A320 বিমানখন পতনৰ পিছতেই আতংকময় পৰিৱেশৰ সৃষ্টি হয় আৰু ইতিমধ্যে স্থানীয় কেইবাগৰাকীও লোক আঘাতপ্ৰাপ্ত হৈছে সমগ্ৰ অঞ্চল এনেদৰে ক'লা ধোঁৱাই আৱৰি ধৰিছে তিনিবাৰকৈ অৱতৰণৰ চেষ্টা কৰিছিল বিমানখনে কিন্তু তাৰ পিছতেই বিফল হ'ল আৰু কাষৰীয়া জনবসতি অঞ্চলত ভূপতিত হয় পাকিস্তান ইণ্টাৰনেশ্যনেল এয়াৰলাইন্সৰ এই বিমানখন প্ৰচণ্ড শব্দৰে বিস্ফোৰিত হয় বিমানখন আৰু পৰৱৰ্তী সময়ত অগ্নিপিণ্ডত পৰিণত হৈছে বিমানখন আৰু অঞ্চলটোৰ 25 জনকৈ বাসিন্দা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই বিমান দুৰ্ঘটনাৰ ফলত আৰু খবৰ পঠা সময়ত পুনৰ সময় হৈছে আন এটি চমু বাণিজ্যিক বিৰতিৰ